নগাঁওত আৰক্ষীৰ ধাৰাবাহিক ড্ৰাগছ বিৰোধী অভিযানৰ মাজতে পুনৰ নগাঁও আৰক্ষীয়ে জব্দ কৰিছে হেৰইন ভৰ্তি কণ্টেইনাৰ। এক বিশেষ খবৰৰ ভিত্তিত নগাঁও ইটাচালি আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া অৰ্পণ শইকীয়াৰ নেতৃত্বত যোৱা এটি আৰক্ষীৰ দলে তেলীয়া পৰগণাৰ বৰুৱা চুকৰ পৰা ড্ৰাগছ সৰবৰাহকাৰী দুজন যুৱকক আটক কৰিবলৈ সক্ষম হয়। ড্ৰাগছ সৰবৰাহকাৰী দুটাৰ পৰা আৰক্ষীয়ে হেৰইন ভৰ্তি কণ্টেইনাৰৰ লগতে নগদ ধন জব্দ কৰিছে। আটকাধীন দুই যুৱক ক্ৰমে দীপক শইকীয়া ওৰফে পাপু আৰু জগতমণি বৰুৱা বুলি জানিব পৰা গৈছে। নগাঁও আৰক্ষীৰ ড্ৰাগছ বিৰোধী অভিযানৰ পাছতো প্ৰতিদিনে নগাঁৱত ড্ৰাগছ জব্দ হোৱাটোৱে চিন্তিত কৰিছে নগাঁওবাসী ৰাইজক। নিউজ ডেস্ক, খবৰ লাইভ।